অসমৰ পঞ্জীকৃত যিবোৰ বাহন আছে সেই বাহনসমূহ মেঘালয়ত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। মূলত এই গাড়ীসমূহ প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই এইকাৰণে যে যিহেতু মেঘালয়ত যেতিয়া খেৰণি যিটো সংঘাত হৈছিলে সেই সংঘাতৰ পাছতেই মেঘালয়ত অসমৰ বাহন জ্বলাই দিয়া হৈছিল, মেঘালয়ত অসমৰ বাহন জ্বলাই দিয়াৰ পাছতে এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছিল আৰু আন আন এনেধৰণৰ যাতে অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় সেইবাবে এই মুহূৰ্তত অসম আৰক্ষীয়ে এটা ব্যৱস্থা লৈছে যাতে কোনো ধৰণৰ গাড়ী প্ৰৱেশ কৰিব নোৱাৰে আৰু গাড়ীসমূহ প্ৰৱেশত তেওঁলোকে বাধা প্ৰদান কৰিছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় আৰু সেইবাবেই এই মুহূৰ্তত অসম আৰক্ষীয়ে কোনো ধৰণৰ অসমৰ পঞ্জীকৃত বাহন মেঘালয়ত প্ৰৱেশ কৰিবলৈ দিয়া নাই। অসমৰ পঞ্জীকৃত বাহন মেঘালয়ত প্ৰৱেশ কৰিবলৈ এই দিয়াৰ নিদিয়াৰ বিপৰীতে মেঘালয় যিবোৰ পঞ্জীকৃত বাহন বা আন যিসমূহ পঞ্জীকৃত বাহন আছে আন ৰাজ্যৰ যিবোৰ পঞ্জীকৃত বাহন আছে অসম আৰক্ষী কেৱল সেইবোৰহে তাত প্ৰৱেশ কৰিবলৈ দিছে। অসমৰ মূল গেটত অসম আৰক্ষী তাত এটা পহৰাদাৰী দল অসম আৰক্ষী ৰাখিছে আৰু অসম আৰক্ষীয়ে সেই গাড়ী তাত লৈ যিসমূহ মেঘালয়ৰ গাড়ী অসমৰ পঞ্জীকৃত যিসমূহ গাড়ী আছে সকলো গাড়ীকে তাত প্ৰৱেশত বাধা প্ৰদান কৰিছে। ইয়াৰ কাৰণ এটাই আৰু একমাত্ৰ কাৰণ এইটোৱেই যে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় পৰৱৰ্তী পৰ্যায়ত যাতে অসমৰ পঞ্জীকৃত গাড়ী দেখি কোনো ধৰণৰ এটা অপ্ৰীতিকৰ পৰিৱেশ যাতে মেঘালয়ৰ সৃষ্টি নহয় আৰু ৰাজ্য দুখনৰ মাজত কোনো ধৰণৰ সম্পৰ্কত যাতে অধিক অৱনতি নঘটে তাৰ বাবেই সতৰ্কতামূলক ব্যৱস্থা হিচাপে এই ব্যৱস্থাটো গ্ৰহণ কৰিছে অসম আৰক্ষী। প্ৰাঞ্জল এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো সবিশেষ তথ্য জনোৱাৰ বাবে। এফালে মেঘালয়ৰ ভয়ংকৰ ঘটনাৰ আঁৰৰ দুই ব্যক্তিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। সমগ্ৰ ঘটনাৰ আঁৰত আছিল গাঁওবুঢ়া জিলা পৰিষদৰ সদস্য। গাঁওবুঢ়া জিলা পৰিষদৰ সদস্যৰ বিৰুদ্ধে জিৰিকিন্দিং আৰক্ষীৰ গোচৰ ৰুজু। গাঁওবুঢ়া সাম্বৈ জিলা পৰিষদৰ সদস্য আইবৰ চাদাপৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। অসমৰ গৃহৰক্ষী জোৱানক হত্যা, কৰ্তব্যৰত কৰ্মচাৰীক বাধাৰ অভিযোগ, চৰকাৰী সম্পত্তি ধ্বংস, মাৰণাস্ত্ৰ কাহিনী আৰু অভিযোগ দুয়োৰে বিৰুদ্ধে আক্ৰমণৰ বাবে মাইকযোগে আহ্বান জনাইছিল গাঁওবুঢ়া সাম্বৈয়ে। ঘটনাৰ পিছতে গাঁওবাসীয়ে জগৰীয়া কৰিছে সাম্বৈক। ৰোষত পৰাৰ ভয়ত গাঁৱৰ পৰা পলায়ন গাঁওবুঢ়া। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।